খুচুৰা পয়সাৰে ক্ৰয় কৰিলে এখন গাড়ী বিশ্বাস হোৱা নাই যদি এই টেবুলকেইখনলৈ চাওক খুব সুন্দৰকৈ সজোৱা আছে দহটকীয়া মুদ্ৰা এই টেবুলকেইখনত আছে ডেৰ লাখ টকাৰ দহটকীয়া মুদ্ৰা আৰু ডেৰ লাখ টকাৰ ডাউন পে'মেণ্ট দিয়েই টাটা ইণ্ট্ৰা ক্ৰয় কৰিলে এই লোকজনে ডিলাৰৰ পৰা খুচুৰা পইচাৰে এই লোকজনে ঘৰলৈ লৈ গ'ল সপোনৰ গাড়ীখন দহ টকাৰ মুদ্ৰা সঞ্চয় কৰি আপুনি মই কি কৰিব পাৰিছোঁ দহটকীয়া মুদ্ৰা গোটাই গোটাই এদিন এখন যে গাড়ীও কিনিব পাৰি সেয়া ভাবিলে অসম্ভৱ যেনেই লাগে কিন্তু ইয়াকেই বাস্তৱ ৰূপ দিলে চৰাইদেউ জিলাৰ সোণাৰীৰ চাহিদুল হক নামৰ এই লোকজনে দহটকীয়া মুদ্ৰা সঞ্চয় কৰি লোকজনে পূৰণ কৰিলে সপোন এক প্ৰকাৰ গণি শেষ কৰিব নোৱাৰা অৱস্থাৰ সৃষ্টি হ'ল ডিব্ৰুগড়ৰ কুমাৰণী চিগা বৰা অটোমোবাইলছত সকলো কাম বাদ দি শ্ব'ৰুমটোৰ কৰ্মচাৰীয়ে এবেলা ধৰি গণিব লগা হ'ল এই দহটকীয়া মুদ্ৰাবোৰ যিটো ধৰক তেখেতে নিজৰ উপাৰ্জনৰ পৰা এটা পইচা কইন জমা কৰি কৰি ডেৰ লাখ টকা গোট খুৱাই টাটা গাড়ীখনে যে ছিলেক্ট কৰিছে তাৰ কাৰণে আমি খুব ধন্যবাদ তেখেতসকলৰ মিষ্টাৰ ছৈদুল হকৰ ওপৰত তেখেত একচুৱেলি সোণাৰীৰ হয় আৰু তেখেতে আপোনাৰ মাৰ্কেট লোটোৰ কাৰণে নিজেই নিজৰ গাড়ীখন নিজে চলাব বুলি ইমানখিনি কষ্ট কৰি গাড়ীখন লৈছে ধৈৰ্যৰ ফল একেবাৰে মিঠা ইয়াৰ পূৰ্বে চাহিদুল হক নামৰ লোকজনে দহটকীয়া মুদ্ৰা দি ক্ৰয় কৰিছিল এইখন স্কুটি সাঁচতীয়া ধনেৰে সপোন সজোৱা এই যুৱকজনক অৱশ্যে সহযোগ কৰিলে শ্ব'ৰুমটোৰ কৰ্মচাৰীসকলেও বৰা ডিলাৰৰ সকলো কৰ্তৃপক্ষলৈ মই ধন্যবাদ থাকিলে তেখেতসকলে মুদ্ৰা লোৱাৰ বাবে আটাইখিনি দহটকীয়া কইন চাইছিলে ভৱিষ্যতত কিবা এটা কাম দিব সাঁচতীয়া মুদ্ৰাৰে গাড়ী ক্ৰয় কৰি এতিয়া যথেষ্ট সুখী এই লোকজন সোণাৰীৰ পৰা অৰূপ দিহিঙীয়াৰ সহযোগত ডিব্ৰুগড়ৰ পৰা ৰাতুল গোহাঁই DY365